কি লৈছে নহয় এতিয়াও কালাৰটো মেইনটেইন হৈ আছে, এনে কি লগাইছে কি কালাৰটো এতিয়া মেইনটেইন হৈ আছে পুৰা, এনে মানে এনে কিমান কিলোমান এনে কিমান কিলোমান হ'ব মেকআপ? So hey guys, we are from Body Prank Sir and this video is specially sponsored by Nef Cash Pro and unlimited money at application hoy to ki hoy itu hoy. So guys, Nef Cash app jinde application je itu application to amar video description ta link to bajabo to description ta link to download kor Nef Cash khula jabo eneke ponar feature registration eneke sob kin ahi jabo hajo ta bon start kori do kon to kor kon to instruction ke ba likha ase continue kori do kori pele কি মই ৰিচেণ্টলি এটা ভিডিঅ' এটা লাইভ এটা আহিছিলোঁ যে পুলিচ কোৱাৰ্টাৰ্ছ বুলি কে, য'ত আমাক কিবা পুলিচ ষ্টেচনৰ কিবা প্ৰব্লেম এটা হৈছিল। চ' সেইটো কথা আমাৰ ঘৰৰ ওচৰৰে, মোৰ স্পেচিয়েলি ঘৰৰ ওচৰৰে কিছুমান মানুহ চাইছে চাগে, এণ্ড মোৰ দেউতাক কৈ দিছে কি বোলে মোক বোলে জেলত থ'ব। চ' মই সিহঁতক সন্মানৰ সৈতে মই ফাক অফ দিব খুজিছোঁ, কাৰণ নান অফ ইয়াৰ বিজনেছ। ভিডিঅ' সৰস্বতী পূজাৰ স্পেচিয়েল ভিডিঅ' আছিল, আমি সেইদিনাই বনাইছিলোঁ, বাট আমাৰ কিবা প্ৰব্লেমৰ কাৰণে আমি আজি দিলোঁ। চ' থেংক ইউ গাইজ, ৱাচ দ্য ভিডিঅ' টিল দেন, বহুত মজা লাগিব। পিছত আৰু আল্টিমেট কথা এটা কম আহি যাব। এই হাই, তুমি ন, তোমাক মই তেতিয়াৰ পৰা ইমান মাতি আছোঁ, পিছলৈ মাতি দিয়া নাই। আৰে শুনা, তোমাৰ ঘৰৰ মানুহে ইমান মাতি আছে, ঘৰৰ পৰাই যে ওলাইছিলা, ইমান মাতি মাত কিয় দিয়া নাই? এই লোৱা পলিথিনটো লোৱা, খিচাৰি লৈ যাব দিছিলে ঘৰৰ মানুহে, ঘৰৰ মানুহে খিচাৰি লৈ যাব দিছিলে। এই এক্সকিউজ মি, হাই, তোমাক মই তেতিয়াৰ পৰা ইমান মাতি আছোঁ, মাত কিয় দিয়া নাই পিছফালৰ পৰা? আৰু ঘৰৰ পৰা যেতিয়া ওলাইছিলা না, তেতিয়া তোমাৰ মায়ে শুনা শুনা ইয়া পলিথিনটো দি পঠাই যে খিচাৰি লৈ যাব দিছে ঘৰত মায়ে, ইয়াক খিচাৰি লৈ যাব দিছিলে ঘৰৰ পৰা, লৈ যোৱা পলিথিন খিচাৰি লৈ যাব, লোৱা। এই হাই, তেতিয়াৰ পৰা তোমাৰ মাতি আছোঁ, কিয় মাত দিয়া নাই তাৰমানে? মই তোমাৰ মই তুমি এতিয়া ঘৰৰ পৰা এতিয়া ওলাইছিলা, যেতিয়া ওলোৱাৰ পিছত তোমাক ঘৰৰ পৰা মাতি আছিলে মায়ে। নহয় নহয়, শুনা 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 শুনা, এইফালে শুনাচোন শুনাচোন, এইফালে শুনাচোন। আৰে শুনা, এই মাকে মোক এটা পলিথিন দিবলৈ কৈছে, খিচাৰি অলপ লৈ যাব দিছে ঘৰৰ কাৰণে। নহয় নহয় নহয়, এই খিচাৰি অলপ লৈ যাব ঘৰৰ কাৰণে প্লিজ, মায়ে দিছে। এই এক্সকিউজ মি, মানে মেকআপটো ক'ত কৰিছা ন? মেকআপ ক'ত কৰিছা আজি? মই আজি মেকআপ কৰিলে মানে মোক ভালে লাগা না ন। এই মই মেকআপটো ইমান সোনকালে মানে ফেডেড হৈ গ'ল, ক'ত মেকআপ কৰিছা এনে? এই এটা কথা সুধিব পাৰিম নেকি, মানে তোমালোকে ক'ত মেকআপ কৰি আহিছা আজি? মানে কি, মই ৰাতিপুৱা ইয়াকো মেকআপ কৰি দিছিলোঁ হা, কিন্তু প্ৰব্লেম হ'ল এতিয়া ফেডেড হৈ গৈছে। তোমালোকৰ মেকআপ ইন একদম এজ ইট ইজ হৈ আছে যে কিয়? মানে এতিয়া মানে ব্ৰাইটনেছটো আছে, মানে কি লগাইছে খাচ বস্তু কিবা? মানে একচুৱেলি মানে তোমালে মেকআপ ক'ত কৰি আহিছা আজি? মেকআপ ক'ত কৰি আহিছা? এয়া মেকআপ কিমান, এনে কিমানমান কেজি মেকআপ কৰি আহিছা? এইটো লাগিছিলে তাৰমানে এক কেজি, এনে কিমানমান কেজি মেকআপ কৰি আহিছিলা? ন ইয়াৰ চিৰিয়াছলি আজ আজকে সঁচাকে, অ' ইয়াৰ আই জাষ্ট আই ৱান্ট টু চেলিউট ইউ ইয়াৰ মেকআপ কৰি আহিছিলোঁ, বাট বহুত সোনকালে ভালেখিনি বগা আছিল, মানে এতিয়া কলা হৈ গ'ল। তুমি মেকআপ কৰিছা নেকি? অঁ মই কৰিছোঁ। কিমানমান কেজি মেকআপ আছে? মানে এনেই কেই কেজিমান আছে মেকআপ এনেই? মানে দুই তিনি কেজিমান আমি দিছিলোঁ ইয়াৰ, তথাপি মানে ফেৰেট পৰি গৈছে তাৰমানে। আপোনালোকে কিমান কেজিমানৰ আছে এতিয়া? 10 কেজিমান হ'ব ন? মানে যদি এতিয়া গা যদি ঘৰ জেগা নাই যে গা ধোৱা একদম হোৱাইট পানী ওলাই যাব নেকি? মানে কিমানমান কেজি এনে লৈছিলা মেকআপ? কেজি কেজি মানে হিচাপত লোৱা নাই আৰু মই ইয়াক, তাৰমানে এটা কাম কৰিব পাৰিবা নেকি,
মোক আজি 500 rupees দিব পাৰিব নেকি ধাৰাই পেলাই? মই নেক্সট সৰস্বতী বজাৰ আপোনাৰ ধাৰ মাৰি দিম, মানে মেকআপ কিনি লৈ যাব লাগিব ইয়াৰ কাৰণে, হ'ব নেকি? দিয়া না তে তেৰিকা নাইচ হা, নাইচ নাইচ মেকআপ হা, ইউ আৰ লুকিং ৱেল। এ মাইনা একচুৱেলি মই এটা শ্বুটিং কৰে প্ৰেংক ফৰ ইউটিউব চেনেল, এইটো কেমেৰা আছিলে হাইদা দি দিয়া। ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু লগতে যি এপ্লিকেশ্যন আছে, এপ্লিকেশ্যন যি লিংক আছে, লিংকটো ডিস্ক্ৰিপশ্যনত দিয়া আছে, চ' আপোনালোকে লিংকটো যাওক, ডাউনলোড কৰক, এণ্ড লগতে পইচা কামাওক। চ' থেংক ইউ গাইজ, থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ', লগতে শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু যদি শ্বেয়াৰ যদি হোৱাটছএপত যদি 5 টাকে যায়, প্লিজ গাইজ প্লিজ ব্ৰডকাষ্ট গ্ৰুপ বনাই লওক, মজাকে এবাৰ চেণ্ড কৰিলে হৈ যাব, চবখিনি গুচি যাব, ব্ৰডকাষ্ট গ্ৰুপ এটা বনাই লওক। চ' থেংক ইউ গাইজ, থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ', আহি আছোঁ নতুন নতুন ভিডিঅ', এণ্ড যদি কিবা নতুন আইডিয়া আছে কমেণ্টত দিব। থেংক ইউ গাইজ।